অন্তবয়ল কলকাতা বাহিৰ কৌতূহল কলকাতাৰ পৰা দেখা গল উৰিষ্যাৰ পৰা সফল পৰীক্ষণ হোৱা ক্ষেপণাস্ত্ৰ দৃশ্য প্ৰথম অৱস্থাত ইউএফও বুলি সন্দেহ কৰিছিল কলকাতা বাহিৰে আকাশত হঠাৎ দেখা গল এটা উজ্জ্বল পোহৰ যেন দূৰ গ্ৰহ গ্ৰহান্তৰৰ পৰা কোনোবাই টৰ্চ মাৰি ভুমুকি আহি চাইছে এই ধৰালৈ এই ৰহস্যজনক পোহৰৰ উৎস দেখি হতভম্ব হৈ পৰিল কলকাতাৰ একাংশটো পশ্চিমবংগৰ বিষ্ণুপুৰ কিৰণহাৰ ঘাটাল মুৰ্শিদাবাদকে ধৰি বিভিন্ন স্থানৰ আকাশত দেখা গল এই ৰহস্যময় পোহৰৰ অৱস্থিতি বৃহস্পতিবাৰৰ সন্ধিয়া 5:47 ঘটিল এই ৰহস্যময় ঘটনা হঠাৎ দেখা পোৱা এই পোহৰৰ উৎসই উৎসুকতা আৰু আশংকা কঢ়িয়ালে মানুহৰ মনলৈ কি এয়া ইউএফও নেকি পোহৰটো হঠাৎ আৱিৰ্ভাৱ ঘটিছিল একেদৰে লাহে লাহে হেৰাই গল এন্ধাৰ আকাশৰ বুকুত পিছে ঘটনাটো কি আছিল তাৰ ৰহস্য বহু দেৰিকৈ গম পালে ৰাইজে এয়া আছিল উৰিষ্যাৰ আব্দুল কালাম দ্বীপৰ পৰা সফলতাৰে পৰীক্ষণ কৰা অগ্নি 5 মিছাইলৰ উৎক্ষেপণ নিউজ ডেস্ক News18 Assam North Eastত